আমি তেখেতৰ নাম নলওঁ, মানে মোৰ ধাৰণা বহুত মানুহে কৈ আছে, আজি কেইবাদিন আগত আপোনালোকৰ লোকেল এক্স মিনিষ্টাৰ সিদ্দিক চাহাবে কৈছে যে তাৰ ঘৰ বাৰীত কোনো অস্তিত্ব নাই, এড্ৰেছত সেই নামটো নাই। আৰু আমাৰ আগৰ পৰাই ধাৰণা আছিল সি নিজে বাংলাদেশী, সেইটোৰ কাৰণে বাংলাদেশীৰ ওপৰত ব্লেম আনি নিজকে লুকাই ৰখাৰ চেষ্টা কৰি আছে। এইটো মোৰ হিচাপে গভৰ্ণমেণ্টে যদি ইনকুৱাৰী দিয়ে এইটোৰ ওপৰত ইনকুৱাৰী দিব লাগে, আৰু বিভিন্ন ক্লেইম আৰু অবজেকশ্যনৰ ভিতৰত গৈ কমপ্লেইনো দিব লাগে তাৰ ওপৰত, যে তাৰ নেশ্যনেলিটিটো ক্লিয়াৰ হওক। গাঁৱত এজন এলাৰ চিয়াৰক ধৰা পৰিছে, যিজন এলাৰ চিয়াৰ অলৰেডি বিদেশী ন্যায়াধীকৰণে অলৰেডি ডিক্লেয়াৰ কৰিছে যে তেওঁ বাংলাদেশী বুলি, কিন্তু তেওঁ এলাৰ চিয়াৰ হৈ কাম কৰি আছে, কি ক'ব? এইটো চাওক, ইমান ডাঙৰ এটা প্ৰতিক্ৰিয়া য'ত 3.5 কোটি মানুহৰ নাগৰিকছে না, এই যে প্ৰতিক্ৰিয়াটো চলিছে, প্ৰচেছটো প্ৰক্ৰিয়া চলিছে, আৰু এইটোৰ ওপৰত 56,000 মানুহৰ ওপৰত মানুহে কাম কৰিছে। এজন দুজন কোনো মানুহ যদি এনেকুৱা হৈ যায়, এইটো অভিয়াছলি স্বাভাৱিক মোৰ হিচাপে কোনো অভিনৰ্মন বস্তু নহয়, এইটো হ'ব।